অচিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ মৌখিক আৰু দক্ষতা পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ বৈঠক মুখ্যমন্ত্ৰীগৰাকীৰ। সম্পূৰ্ণ স্বচ্ছভাৱে হ'ব লাগিব নিযুক্তি। মৌখিক দক্ষতা পৰীক্ষা স্বচ্ছভাৱে অনুষ্ঠিত কৰাত গুৰুত্ব প্ৰদান কৰা হৈছে। ইতিমধ্যে বিষয়াক নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। নিযুক্তি আয়োগৰ জ্যেষ্ঠ বিষয়াৰ সৈতে বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰী। এই ক্ষেত্ৰত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ নিৰ্দেশনা দিয়া হৈছে। জনতা ভৱনত নিযুক্তি আয়োগৰ বিষয়াৰ সৈতে হৈছিল বৈঠক। বৈঠকত উপস্থিত আছিল ৰাজ্য চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব আশীষ কুমাৰ ভূটানী, উপস্থিত আছিল শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী। বৈঠকত উপস্থিত আছিল ছেবাৰ অধ্যক্ষ আৰ চি জেন। প্ৰকাশ হৈছিল তৃতীয় চতুৰ্থ বৰ্গৰ 26,441 পদৰ লিখিত পৰীক্ষাৰ ফলাফল। এটা পদৰ বিপৰীতে দুজনকৈ প্ৰাৰ্থীক যোগ্য বিবেচনা কৰি ঘোষণা কৰা হৈছে ফলাফল। অচিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ মৌখিক আৰু দক্ষতা পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ বৈঠক মুখ্যমন্ত্ৰীগৰাকীৰ। সম্পূৰ্ণ স্বচ্ছভাৱে হ'ব লাগিব নিযুক্তি। মৌখিক দক্ষতা পৰীক্ষা স্বচ্ছভাৱে অনুষ্ঠিত কৰাত গুৰুত্ব প্ৰদান কৰা হৈছে। ইতিমধ্যে বিষয়াক নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। নিযুক্তি আয়োগৰ জ্যেষ্ঠ বিষয়াৰ সৈতে বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰী। এই ক্ষেত্ৰত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ নিৰ্দেশনা দিয়া হৈছে। জনতা ভৱনত নিযুক্তি আয়োগৰ বিষয়াৰ সৈতে হৈছিল বৈঠক। বৈঠকত উপস্থিত আছিল ৰাজ্য চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব আশীষ কুমাৰ ভূটানী, উপস্থিত আছিল শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী। বৈঠকত উপস্থিত আছিল ছেবাৰ অধ্যক্ষ আৰ চি জেন। প্ৰকাশ হৈছিল তৃতীয় চতুৰ্থ বৰ্গৰ 26,441 পদৰ লিখিত পৰীক্ষাৰ ফলাফল। এটা পদৰ বিপৰীতে দুজনকৈ প্ৰাৰ্থীক যোগ্য বিবেচনা কৰি ঘোষণা কৰা হৈছে ফলাফল। অচিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ মৌখিক আৰু দক্ষতা পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ বৈঠক মুখ্যমন্ত্ৰীগৰাকীৰ। সম্পূৰ্ণ স্বচ্ছভাৱে হ'ব লাগিব নিযুক্তি। মৌখিক দক্ষতা পৰীক্ষা স্বচ্ছভাৱে অনুষ্ঠিত কৰাত গুৰুত্ব প্ৰদান কৰা হৈছে। ইতিমধ্যে বিষয়াক নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। নিযুক্তি আয়োগৰ জ্যেষ্ঠ বিষয়াৰ সৈতে বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰী। এই ক্ষেত্ৰত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ নিৰ্দেশনা দিয়া হৈছে। জনতা ভৱনত নিযুক্তি আয়োগৰ বিষয়াৰ সৈতে হৈছিল বৈঠক। বৈঠকত উপস্থিত আছিল ৰাজ্য চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব আশীষ কুমাৰ ভূটানী, উপস্থিত আছিল শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী। বৈঠকত উপস্থিত আছিল ছেবাৰ অধ্যক্ষ আৰ চি জেন। প্ৰকাশ হৈছিল তৃতীয় চতুৰ্থ বৰ্গৰ 26,441 পদৰ লিখিত পৰীক্ষাৰ ফলাফল। এটা পদৰ বিপৰীতে দুজনকৈ প্ৰাৰ্থীক যোগ্য বিবেচনা কৰি ঘোষণা কৰা হৈছে ফলাফল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।